নমস্কাৰ বন্ধু বান্ধৱীসকল, মই মিতালী দত্তে আপোনালোকক মোৰ মিতালী ব্লগ চেনেলটোৰে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ লৈ আনিছোঁ এটা বগৰী আচাৰৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব, আৰু যিসকলে এনেদৰে বনাই পাইছে আগতে কমেণ্ট কৰি জনাব, আৰু যিসকলে বনাই পোৱা নাই তেওঁলোকে বনাবলৈ চেষ্টা কৰিব এবাৰ মোৰ নিচিনাকৈ কেনেকুৱা হয় পিছত জনাব। তেনেহ'লে ব'লক এতিয়া আপোনালোকে চাব মই কেনেকৈ বনালোঁ। প্ৰথমতে মই লৈছোঁ এতিয়া গুড়া ধনিয়া 1 চামুচ, আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি ল'ব। এতিয়া লৈছোঁ জিৰা 1 চামুচ, আৰু এতিয়া ল'লোঁ সৰিয়হ 1 চামুচ। এতিয়া গোটেইখিনি কেৰাহীখন অকণমান অকণমান গৰম হৈ থাকোঁতেই গোটেইখিনি দি পেলাই ভাজি ল'ম, মছলাখিনি দি পেলাই ভাজি ল'ম। সৰিয়হখিনি অলপ ৰঙচুৱা হওঁতেই কেৰাহীৰ পৰা আঁতৰাই দিলোঁ, আৰু এতিয়া কেৰাহীখনৰ পৰা আঁতৰাই মিক্সি সৰু বাতিটো লৈ লৈছোঁ খুন্দিবলৈ মছলাখিনি। তাৰপিছত কি কৰোঁ আপোনালোকে চাই থাকিব। আৰু এতিয়া মছলাখিনি ভালদৰে পিচা হৈ গ'ল। এতিয়া মই একেখন কেৰাহীতে তেলখিনি গৰম কৰি লৈছোঁ, আৰু এই তেলখিনি অকণমান ঠাণ্ডা হ'বলৈ দি পেলাই মই আচাৰত দি দিম। আৰু মোৰ ভিডিঅ'টো যদি ইমান দেৰিলৈকে চাই আছে তেনেহ'লে একেবাৰে লাইক আৰু কমেণ্ট এটা কৰি থৈ যাব, আৰু যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু আপোনালোকৰ বগৰী আচাৰটো চাই কেনেকুৱা লাগিছে শেষত কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব। এতিয়া মই মিক্সিত পিচি থোৱা মছলাখিনি বগৰীটো দি দিছোঁ, আৰু আপোনালোকে যদি ভাবে বগৰীখিনি ফালি ল'ব মানে বিচাৰে তেতিয়া আপোনালোকে ফালি ল'ব পাৰে, কিন্তু মই গোটাকেই ৰাখিছোঁ, আপোনালোকৰ নিজৰ কথা আচলতে। যদি ফালি লৈ ভাল পায় তেতিয়া ফালি ল'ব। এতিয়া মই বগৰীখিনি দিছোঁ চাট মছলা অলপ, আৰু এতিয়া দিছোঁ সোৱাদ অনুসৰি নিমখ। আৰু ইয়াত ক'লা নিমখ অলপো দি দিছোঁ মই। আৰু মই এতিয়া দিম ভিনেগাৰ 1 চামুচ, আৰু মোৰ বগৰীৰ পৰিমাণটো বেছি কাৰণেহে মই 1 চামুচ দিছোঁ। আপোনালোকৰ যদি পৰিমাণটো কম তেনেহ'লে কমকৈ দিব, আৰু আপোনালোকে বগৰী আচাৰ যিকোনো আচাৰে যদি পাৰে আৰু ৰ'দত দি থাকিব তেতিয়া ভাল হৈ থাকে, আৰু ভিনেগাৰটো দিলেও ভাল হৈ থাকে, কিন্তু ৰ'দতো দিব লাগে। অকল ভিনেগাৰটোৰ কাৰণে ভাল হৈ নাথাকে, আপোনালোকে ভিনেগাৰটোও দিব আৰু ৰ'দতো পাৰিলে দি থাকিব মাজে মাজে। তেতিয়া আপোনালোকে যিমান দিন খাব বিচাৰে সিমান দিনলৈকে খাই থাকিব পাৰিব, কেতিয়াও বেয়া নহয়। মছলাখিনিৰ লগত ভালদৰে মিলি যাবলৈ মই এতিয়া লৰাই দিছোঁ অলপ। আৰু মোৰ ওচৰত পকা জলকীয়া নাছিলে কাৰণে মই কেঁচা জলকীয়া দিছোঁ, কিন্তু পিছত মই পকা জলকীয়া দি দিম বটলত ভৰাওঁতে। বৰ্তমানৰ কাৰণে মই এতিয়া কেঁচা জলকীয়া 4টামান দি দিছোঁ, আৰু আপোনালোকৰ ওচৰত যদি পকা জলকীয়া আছে তেতিয়া পকা জলকীয়া দিব, আৰু ভোট জলকীয়া আছে যদি ভোট জলকীয়া দিব পাৰে। আৰু মই তেল 1 চামুচ মানে অলপ অলপকৈহে মই এতিয়া দিম, গোটেইখিনি তেল মই এতিয়া দি নিদিওঁ। যেতিয়া মই বটলত ভৰাম মানে মই বগৰীখিনি এনেদৰেই থৈ পেলাই এদিন ৰ'দত শুকুৱাম, তাৰপিছতে মই বটলত ভৰাম, আৰু তেতিয়া মই গোটেইখিনি তেল দি দিম একেলগে। এতিয়া মই গোটেইখিনি মিহলাই ল'ম তেলখিনিৰ লগত ভালদৰে লাগি যোৱাকৈ, আৰু এতিয়া মই ৰ'দত দি দিম এটা দিন, তাৰপিছতে মই বটলত ভৰাম, যাতে সেই দিনটোত মানে যোনদিনা ৰ'দত দিম সেইদিনা যাতে ভালদৰে মছলাখিনি বগৰীখিনিৰ লগত মিহল খাই যায়, সেইটো কাৰণে ৰ'দত দি থ'ম আচলতে, তাৰপিছত বটলত ভৰাম। আপোনালোকেও তেনেকুৱা কৰিব, তেতিয়া বেছি ভাল হ'ব আচাৰটো খাবলৈ। আৰু মোৰ বগৰী আচাৰ বনাই এতিয়া হৈ গ'ল, আপোনালোকৰ দেখি কেনেকুৱা লাগিছে, লোভ লাগিছে নেকি কমেণ্টত জনাব। আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। বাই বাই।